স্কৰপিঅ' বন্ধুবিলাকৰ অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আপোনালৈ আপোনালোকে স্বাগতম জনাইছোঁ। ইণ্ডিয়ান আৰ্মীত 2019 বৰ্ষৰ বাবে যি আবেদন গ্ৰহণ কৰা হৈছিল কিছুদিন পূৰ্বে তাৰ এডমিট কাৰ্ড দি আছে। অনলাইন যোগে এই এডমিট কাৰ্ডসমূহ উপলব্ধ হৈছে। ইয়াৰ বাবে ইণ্টাৰভিউ 4 ফেব্ৰুৱাৰীৰ পৰা 14 ফেব্ৰুৱাৰীলৈকে হ'ব, বিভিন্ন জিলাত হ'ব অসমৰ। পথসমূহ আছিল ছোল্জাৰ জেনেৰেল ডিউটি, ছোল্জাৰ ট্ৰেডছমেন, ছোল্জাৰ টেকনিকেল, ছোল্জাৰ ক্লাৰ্ক, ষ্ট'ৰ কিপাৰ টেকনিকেল, ক্লাৰ্ক ইনভেনশ্যন, ইনভেণ্টৰী মেনেজমেণ্ট এণ্ড ছোল্জাৰ নাৰ্ছিং এছিষ্টেণ্ট। 4 ফেব্ৰুৱাৰী 2019 ওদালগুৰি আৰু চাউথ চালমাৰা হ'ব। 5 ফেব্ৰুৱাৰী দৰং আৰু গোৱালপাৰা, 6 ফেব্ৰুৱাৰী নলবাৰী আৰু কামৰূপ মেট্ৰ, 7 ফেব্ৰুৱাৰী বাক্সা, 8 ফেব্ৰুৱাৰী কোকৰাঝাৰ, 9 ফেব্ৰুৱাৰী ধুবুৰী, 10 ফেব্ৰুৱাৰী কামৰূপ ৰুৰেল, 11 ফেব্ৰুৱাৰী বৰপেটা, 12 ফেব্ৰুৱাৰী চিৰাং, 13 ফেব্ৰুৱাৰী বঙাইগাঁও আৰু 14 ফেব্ৰুৱাৰী মেডিকেল অফ বেলেঞ্চ কেণ্ডিডেট, যিসকল এক্সট্ৰা পাৰ্ট কেণ্ডিডেট আছে সেইসকলৰ মেডিকেল হ'ব। এডমিট কাৰ্ডসমূহ তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত উপলব্ধ। তেওঁলোকৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.joinindianarmy.nic.in। ৱেবছাইটটোৰ লিংক আমি ভিডিঅ' ডিছক্ৰিপশ্যনত দিম। তাৰ পৰা গৈ পেলাই আপুনি পোনে পোনে আপোনাৰ প্ৰয়োজনীয় এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব আৰু ইণ্টাৰভিউলৈ যোৱাৰ সময়ত এখন আইডি প্ৰুফ লৈ যাব। আপুনি হয় আধাৰ কাৰ্ড নহ'লে ভোটাৰ আইডি কাৰ্ড এনেধৰণৰ এখন আইডি কাৰ্ড লৈ যাব। 9 জানুৱাৰী 2019 পৰা তেওঁলোকৰ অফিচিয়েল ৱেবছাইটত এডমিট কাৰ্ডসমূহ উপলব্ধ হৈছে। ইয়াৰ বাবে যিটো এডমিট কাৰ্ড ডাউনলোড কৰিবলগীয়া লিংক আছে সেই লিংকটো আমি ভিডিঅ'টো ডিছক্ৰিপশ্যনত দিম। তাৰ পৰা গৈ পেলাই আপুনি আপোনাৰ প্ৰয়োজনীয় এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। ধন্যবাদ। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।